নমস্কাৰ বন্ধুসকল, মাঘ বিহুলৈ সকলোলৈ মাঘ বিহুলৈ বুলি সকলোকে বিহুৰ ওলগ জনালোঁ। আৰু আপোনালোকে চাগে লাড়ু পিঠা সকলো বনাবলৈ আৰম্ভ কৰিছে। আৰু ময়ো জাষ্ট এয়া নাৰিকলৰ লাড়ু ভাজিছোঁ। আৰু সকলোৱে জানে নাৰিকল লাড়ু কেনেকৈ বনায়, গতিকে মই এয়া ভজা হৈ গৈছে, সম্পূৰ্ণ দেখুওৱা নাই, এয়া ভাজা হৈ গৈছে। আৰু এতিয়া মই কেৰাহীতে এয়া গৰম এয়া লাড়ুটো বনাবলৈ ওলাইছোঁ। সকলোৰে এই মাঘ বিহুটো যেন ভালে যায়, সকলোৱে উলহ মালহেৰে যেন এই মাঘ বিহুটো পালন কৰে। আৰু আমি সৰুতে মেজিৰ জুই পুৱাইছিলোঁ। উৰুকাৰ নেক্সট দিনা ৰাতিপুৱাই মেজিৰ জুই জ্বলাইছিলে আৰু মেজিৰ জুইত আমি সেৱা কৰিছিলোঁ। আৰু তাতে আমাৰ মা দেউতাহঁতে, ককা আইতাহঁতে নাম গাইছিলে, খুব আনন্দ ফূৰ্তি কৰিছিলে। দিনটো নানান ধৰণৰ খেলা ধূলা হৈছিলে, কিন্তু আজিকালি বহুত সলনি হ'ল। কিছুমান জেগাত মেজি নবনায়, ঠিক আমাৰ তেনেদৰে উত্তৰ গুৱাহাটীৰ বৰজনা সত্ৰত মেজি নবনায়। ইয়াতে ডাঙৰ গছ অগ্নি সংযোগ কৰি অগ্নি পূজা কৰে আৰু নাম কীৰ্তন কৰে। গতিকে বেলেগ জেগাত বেলেগ নিয়ম। গতিকে সকলোৰে যেন এই মাঘ বিহুটো আনন্দৰে যায়, তাৰে কামনা কৰিছোঁ। আৰু মই এয়া লাড়ু বনাইছোঁ। লাড়ু মই আগতেও বনাই দেখুৱাইছোঁ, চিম্পুল। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনকৈ যদি কোনোবা আহিছে ছাবস্ক্ৰাইব কৰি দিব। গতিকে সকলোকে শুভেচ্ছা থাকিল। আৰু এয়া চাওক, মই সধৰকৈ কেইটামান বনাই দেখুৱাইছোঁ আপোনালোকক। এয়া কেনেকুৱা হৈছে ক'ব। আজিলৈ নমস্কাৰ। নাৰিকলৰ লাড়ুৰ লগতে তিলৰ লাড়ু কেইটামান বনালোঁ। কেনেকুৱা হৈছে আপোনালোকে ক'ব। নাৰিকলৰ লাড়ু কেইটাৰ লগতে তিলৰ লাড়ু কেইটাও কেনেকুৱা হৈছে আপোনালোকে ক'ব।